আঘোণৰ পথাৰত সোণগুটি চপোৱাৰ ব্যস্ত চহা কৃষক। আঘোণ মাহ অহাৰ লগে লগে সোণোৱালী হৈ পৰিছে পথাৰ। সোণগুটিৰে সোণোৱালী হৈ পৰা আঘোণৰ পথাৰত চহা কৃষক দাৱনীৰ সীমাহীন ব্যস্ততা। ভিন্ন প্ৰান্তৰ সমান্তৰালকৈ নগাঁও কঠীয়াতলীৰ কৃষকসকলো এতিয়া ব্যস্ত হৈ পৰিছে হেঁপাহৰ খেতিডৰা চপোৱাত। এই দৃশ্য নগাঁও জিলাৰ কঠীয়াতলীৰ। কঠীয়াতলীৰ পথাৰত এতিয়া সকলো ব্যস্ত সপোনৰ সোণগুটি চপোৱাত। বিহুগীত বিহু নৃত্যৰ লগতে কাঁচিৰ কেচকেচ শব্দই এতিয়া মুখৰিত কৰিছে আঘোণৰ পথাৰ। সপোনৰ সোণগুটিৰে সোণোৱালী হৈ পৰা পথাৰখনিত লক্ষ্মীক আদৰি অনাৰ বাবে ব্যস্ত দাৱনী তথা চহা কৃষকসকল। সপোনৰ সোণগুটিৰে সোণোৱালী হৈ পৰা পথাৰখনিত লক্ষ্মীক আদৰি অনাৰ বাবে ব্যস্ত দাৱনী তথা চহা কৃষকসকল। বিগত বৰ্ষৰ তুলনাত এইবাৰ শস্য উৎপাদন যথেষ্ট পৰিমাণে ভাল হোৱা বুলি জনাইছে কৃষক ৰাইজে। তথাপিও কৃষকে কপালৰ ঘাম মাটিত পেলাই অতিগ্ৰস্তৰে কৰা খেতিডৰা চপাই আনন্দিত চহা কৃষক ৰাইজ। অসমীয়া প্ৰতিদিন ডিজিটেল সংবাদ কঠীয়াতলী।